দুটা ভিডিওত পুনৰবাৰ আপোনালোকৰ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনত চিম্পলি যিটো ডিগ্ৰী ডি এম ই আছে আমাৰ অসমৰ, তো তাত নতুনকৈ বহুকেইটা পদৰ মুকলি হৈছে। তো তাত আপোনালোকে কেনেকৈ আবেদন কৰিব বা কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন বিচাৰি আছে তাৰ বিষয়ে সবেই আপোনালোকক ভিডিঅ'টো জনাম। তো পোনে পোনে আপোনালোকক অফিচিয়েল ন'টিফিকেশ্যনখন দেখুৱাই লৈছোঁ। তো এইখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন যিটো ডি এম ইৰ ফালৰ পৰা জাৰি কৰা হৈছিল যোৱা 5 আগষ্ট তাৰিখে। তো এইখন আপোনালোকৰ ডি এম ইৰ ফালৰ পৰা এটা নতুন ৰিকুৱাৰমেণ্টৰ কথা কৈ আছে। তো আপোনালোকৰ এই পষ্টটো হৈছে, নামটো হৈছে ষ্টাফ নাৰ্ছ। এই যিটো নেকি নতুনকৈ ডিব্ৰুগড় এখন হস্পিটেল হৈছে, ছুপাৰিণ্টেণ্ডেণ্ট আছাম মেডিকেল কলেজ হস্পিটেল যিটো আছে ডিব্ৰুগড়, তাতে নতুনকৈ পষ্ট মুকলি আছে 150টা। তো তাৰ বাবে আপোনালোকৰ ৰিকুৱাৰমেণ্ট বিচাৰিছে অসমৰ সকলোবিলাক ইলিজিবল ছোৱালীৰ বাবে। তো ইয়াৰ আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব অহা 8 আগষ্টৰ পৰা, আৰু অহা 17 আগষ্টৰ ইয়াৰ হৈছে লাষ্ট ডেট ৰাতি 12 বজালৈকে। তো আমি ডাইৰেক্টলি পষ্টৰ নাম ক'ম। পষ্টটোৰ নাম হৈছে ষ্টাফ নাৰ্ছ। য'ত আপোনালোকে বি এছ চি নাৰ্ছিং বা জি এন এম কোৰ্চ যদি পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ পে স্কেল থাকিব 14,000ৰ পৰা আৰম্ভ কৰি 60,500লৈকে। ইয়াৰ উপৰি গ্ৰেড পে দিয়াব 6,800 টকা। তো ইয়াৰ উপৰি আপোনালোকৰ যিটো মিনিমাম পে স্কেল অৰ্থাৎ প্ৰথম মাহিলী যিটো দৰমহা হ'ব ষ্টাৰ্টিং, সেইটো আপোনালোকৰ মিনিমাম 20,000ৰ পৰা ষ্টাৰ্টিং হ'ব। ইয়াৰ টোটেল ভেকেঞ্চি আছে 150টা, অৰ্থাৎ 150টা পোষ্ট আছে। ইয়াৰ 150টা পোষ্ট অনুযায়ী আপোনালোকৰ ৰিজাৰ্ভেশ্যন থাকিব। যেনে ধৰক ইউ আৰ অৰ্থাৎ জেনেৰেলৰ বাবে থাকিব 61টা, অ' বি চি এম অ' বি চিৰ বাবে দিয়া হ'ব 40টা পোষ্ট, ইয়াৰ বাবে এছ চি থাকিব নেক্সট 11টা, এছ টি প্লেনছৰ বাবে দিয়া হ'ব 15টা পোষ্ট, এছ টি হিলছৰ বাবে থাকিব 8টা, ই ডাব্লিউ এছৰ বাবে 15টা, লগতে নেকি পি ডাব্লিউ ডি যিখিনি আছে অৰ্থাৎ পাৰ্চন উইথ ডিচএবিলিটি তেওঁলোকক দিয়া হ'ব 6টা পোষ্ট। ৰিজাৰ্ভেশ্যনৰ যদি কথা পাতোঁ, যিখিনি নেকি মহিলা আছে তেওঁলোকৰ বাবে সম্পূৰ্ণ ৰিজাৰ্ভেশ্যন থাকিব। লগতে বয়সৰ যদি কথা পাতোঁ, মিনিমাম বয়স হ'ব লাগিব আপোনালোকৰ 18 বছৰ আৰু মেক্সিমাম হ'ব লাগিব 38। ইয়াৰ উপৰিও 38তকৈ যদি বেছি থকা ল'ৰা ছোৱালী আছে তেওঁলোকে আবেদন কৰিব পাৰিব। মাত্ৰ তেওঁলোক এছ চি এছ চি এছ চি এছ টি বা অ' বি চি বা এম অ' বি চি হ'ব লাগিব। কাৰণ আপোনালোকে গভৰ্ণমেণ্টৰ ৰুলৰ আণ্ডাৰত যিখিনি নেকি অ' বি চি আৰু এম অ' বি চি ল'ৰা ছোৱালী থাকিব তেওঁলোকক ৰিজাৰ্ভেশ্যন দিয়া হ'ব 3 বছৰ, এজ ৰিলেকশ্যন দিয়া হ'ব 3 বছৰ, আৰু যিখিনি নেকি এছ চি আৰু এছ টি ল'ৰা ছোৱালী থাকিব তেওঁলোকক এজ ৰিলেকশ্যন দিয়া হ'ব 5 বছৰলৈকে। তো নেক্সট আমি কথা পাতিম টাৰ্মছ আৰু কণ্ডিশ্যন, আপোনালোকে কেনেকৈ আবেদন কৰিব। তো প্ৰথম কথা, আপোনালোকে www.dmeassam.gov.inত যাব অহা 8 আগষ্ট তাৰিখে, লিংক এক্টিভেট হ'ব, ডেছক্ৰিপশ্যনৰ ওচৰত আছে। তো অহা 8 আগষ্টৰ সেই লিংকটো এক্টিভেট হ'ব, তাতে ক্লিক কৰিলে এটা ন'টিফিকেশ্যন যিটো নেকি পেজ হয় ডি এম ইৰ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন, তাতে আপোনালোকে গৈ অনলাইন হিচাপত আপোনালোকে ছাবমিট কৰিব লাগিব। তো ইয়াৰ বাবে আমি কথা পাতিম যে কি কি ডকুমেণ্টছ লাগিব অনলাইনৰ সময়ত। প্ৰথমে আপোনালোকৰ দুকপি পাছপৰ্ট চাইজৰ কালাৰ ফটোগ্ৰাফ লাগিব, যিটো হ'ব লাগিব ৰিচেণ্ট, এইটো অনলাইন ছাবমিশ্যন কৰিব লাগিব। নেক্সট এডমিট কাৰ্ড লাগিব এইচ এছ এল চিৰ বা বাৰ্থ চাৰ্টিফিকেট দিব লাগিব আপোনালোকে এজ প্ৰুফৰ বাবে। আপোনালোকৰ যিখিনি নেকি কোৱালিফিকেশ্যনৰ মাৰ্কশ্বীট আৰু পাছ চাৰ্টিফিকেট গোটেইখিনি দিব লাগিব। ইয়াৰ উপৰিও আসাম নার্সিং কাউন্সিল রেজিস্ট্রেশন সার্টিফিকেট, এইখন আপোনালোকে জি এন এম বা বি এস সি নার্সিং করে থাকা লড়া ছিল ডেফিনেটলি কম পাব। তো যখন নাকি রেজিস্ট্রেশন কাউন্সিলের পর রেজিস্ট্রেশন সার্টিফিকেট থাকে এখন দিব লাগিব। ইয়ার উপর যদিহে আপোনালোকে কাস্ট অনুযায়ী আছে তাহলে কাস্ট সার্টিফিকেট দিব লাগিব, অর্থাৎ জেনারেলের বাবে কোনো ধরনের কাস্ট সার্টিফিকেট নাই, এইটো কোনো কথা নাই। নেক্সট আছে ইকনমিকেলি উইকার সেকশন, অর্থাৎ যিখিনি নাকি জেনারেলর ভাগ আছে ই ডাব্লিউ এস ক্যাটেগরি, তো তেওঁলোকৰ যদি ই ডাব্লিউ এস ক্যাটেগরির পর বিলং করা লড়া ছোৱালী হয় তেতিয়াহলে ডেফিনেটলি তেওঁলোকে ছাবমিট কৰিব লাগিব ই ডাব্লিউ চাৰ্টিফিকেট। লগতে পাৰ্মানেণ্ট ৰেচিডেঞ্চি চাৰ্টিফিকেট এখন দিব লাগিব, যে আপোনালোকে অসমৰ যে স্থায়ী বাসিন্দা সেইটো প্ৰুফ হিচাপে আপোনালোকৰ পি আৰ চি বা ডমিচাইল এখন দিব লাগিব। আৰু আপোনালোকে এপ্লাই কৰিবৰ বাবে ভিজিট কৰিব লাগিব dme.assam.gov.in, আৰু যিটো নেকি ডেছক্ৰিপশ্যনৰ ওচৰত আছে, তেতিয়া অহা 8 আগষ্টত লিংক এক্টিভেট হ'ব। নেক্সট আমি কথা পাতিম লাষ্ট ডেটটো। লাষ্ট ডেট অলৰেডি কৈ দিছোঁ, অহা 17 আগষ্ট 2020 লিংক এক্টিভেট, অৰ্থাৎ 8 আগষ্টৰ পৰা লিংক এক্টিভেট হ'ব, আৰু অহা 17 আগষ্টলৈকে আপোনালোকে অনলাইন কৰি থাকিব পাৰিব ৰাতি 12 বজালৈকে। তো চিম্পলি ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে ডি এম ই আণ্ডাৰৰ যিটো নেকি পোষ্ট ওলাইছে 150টা, সকলোৱে এপ্লাই কৰক আৰু সকলোৱে এই পোষ্টটোৰ বিষয়ে গম পাওক। ধন্যবাদ, আৰু ভিডিঅ'টো যাতে সকলোৱে শ্বেয়াৰ কৰে। ধন্যবাদ।